ভাবছিল যে মোৰ বিয়া, কিন্তু মোৰ বিয়া হৈছিল ভাঙি গ'ল, মানে হৈছিল ডেট ঠিক হৈছিল সব হৈছিল ভাঙি গ'ল। কিহৰ কাৰণে ভাঙি গ'ল কি ক'ম আৰু, মোৰ বেড লাক মোৰ ভাঙি গ'ল। সো হ্যালো গাইজ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল ভানু উইথ ভনিমাৰ অন্য এটা ভ্লগ, চৰি আজি ভ্লগ নহয় এটা টিকলা আছে ভিডিঅ', বাছ ক্লিয়াৰ কৰিবৰ কাৰণে ভিডিঅ' এটা বনাইছোঁ। সকলোকে স্বাগতম। অ'কে, মানে মোৰ বিয়া, মই আগৰ ভিডিঅ'টোত কৈছিলোঁ যে মোৰ বিয়া, কিন্তু মোৰ বিয়া হৈছিল ভাঙি গ'ল, মানে হৈছিল ডেট ঠিক হৈছিল সব হৈছিল ভাঙি গ'ল। কিহৰ কাৰণে ভাঙি গ'ল কি ক'ম আৰু, মোৰ বেড লাক মোৰ ভাঙি গ'ল। ইমান চৰি একো মোৰ বিয়া ভাঙা নাই, আৰু একচুৱেলি মোৰ বিয়াও নাছিল, মোৰ খুৰাৰ ল'ৰাটো অন্নপ্ৰসন্ন আছিল, তাৰ কাৰণে মানে এইবিলাক ৰবা চবা কিবা কিবি দিছিল, সেইটো মই ভিডিঅ' শ্বুটো কৰিছিলোঁ ধুনীয়াকৈ, মই ভাবিলোঁ আপলোড দিম। তাৰপাছত কি হ'ল, মোৰ ফোনটোত বৰষুণৰ পানী পৰি কিনে ফোনটো একদম ট'টেলি ডেমেজ, মানে তাৰ ভিতৰত ফটো কিবা কিবি একো নাই, মানে একোৱেই নাপালোঁ মানে আৰু, গতিকে কি আপলোড দিম। সেইকাৰণে আজি ভিডিঅ'টো একদম শ্বৰ্টকৈ বনাইছোঁ। মানে সুধি আছিল কেইজনমানে বিয়া আচলকে বিয়া নেকি, কিন্তু মাছতকে বিয়া নহয়, চ' সেইটো কথা ক'বৰ কাৰণে মই ভ্লগটো বনালোঁ। অ' আৰু কোনে কোনে হেল্থৰ পৰীক্ষা দিব, ময়ো দিম বুলি ভাবিছিলোঁ, কিন্তু ইমান মানে বেয়া লাগ, পিছুৱাই থাকে মানে এক্সাম পঢ়া মুড নোহোৱা হৈ যায়। একচুৱেলি কিবা এটা ভাবি কিনে, মানে কিবা এটা এইম ৰাখি কিনে পঢ়া যায় বুলি ইমানখিনি টাইমলৈকে কিবা এটা মানে খতম কৰিম, কিন্তু এনেকুৱাকৈ পিছাই থাকিলে মানে একদম ষ্টুডেণ্টৰ মাথা গৰম হৈ যায়, মোৰ হৈ যায়, মই নাজানো বেলেগৰ হয়নে নহয়, মানে মই একদম মানে কনচেনট্ৰেট কৰিব পৰা নাই যে এতিয়া নতুনকৈ পঢ়িম, আকৌ পৰীক্ষা দিম, নাজানো আৰু কি কৰি আছে, পৰীক্ষা হ'ব নে নহয়, আৰু ইমান বৰিং দিন চলি আছে, ইমান বৰিং দিন চলি আছে, মই কি কৰিম কি নকৰিম মানে একোৱে নাজানো। মাজে মাজে মাথাটো মাৰি দিওঁ, যি হয় হ'ব, বেলেগ নহ'লে মৰিব হ'লেতো পাৰিম, মানে এতিয়া মানে একদম জিৰ' চইজ হৈ গৈছে, মানে একোৱে নাই লাইফটোক লৈ কিনে। চ' আপোনালোকে ক'ব কোনে কি কৰি আছে, আৰু যদি কিবা বেষ্ট কিবা আছে বোলে মানে খালী টাইমত কৰিব পৰা, মইতো ফ্ৰী আছোঁ, গতিকে সেনেকুৱা যদি কিবা কাৰোবাৰ ওচৰত এডভাইচ আছে প্লিজ পঠাব, মোৰ কাৰণে এপ্লাই কৰিম যদি পাৰোঁ। আৰু এতিয়া পাৰিছে কেইটা, 5:25 মানে 5:30, আৰু এতিয়া আমাৰ ৰ'দ চাব ইফালে, এই 5 বজাতো বাপৰে ৰ'দ, চকু মেলিব পৰা নাই, এনে 5 বজাত ঘৰ সোমায় মানুহ, ক'ব গ'লে আমাৰ নিচিনা প্ৰাণীবোৰ কি হ'ব। এডাল গোলাপ ফুল আনিছিলোঁ, নাজানো এনেকৈ লতা লতা হৈ গৈ আছে, এডাল ফুলিব নে নুফুলে নাজানো, কাৰোবাৰ ঘৰত আছে নেকি বাৰু জনাবচোন, ৰাখি কিনে লাভ আছে নে নাই। এইকেইডাল মোৰ মৰমৰ ফুল, মই ৰোৱা নিজে দেখাই দিছোঁ, কিন্তু এইডাল মৰি থাকিব চাগে, সৰি সৰি গৈ আছে, যদি জানে কিবাকৈ বচাব পৰা উপায় আছে যদি ক'ব, মানে যাই আছে আৰু, নাই অলপত বজি আছে। আৰু এডাল তুলসী, এইজনী মোৰ পৰা চাওঁ চাওঁ, নামাৰো আহা ভয় কিয় হৈছে ৰে, পাখিটো ভাঙি থাকিল, ফেন চৰাই থাকোঁতে কাষেৰে পাৰ হৈ গৈছিল, ফেনত লাগি কিনে তাৰ পাখিটো ভাঙিল, আজি আমাৰ মানুহলৈ এনেকৈ আছে, সি ঘৰতে ঘূৰি থাকে। আজি আৰু বেছি কথা নকওঁ, ইমানখিনিতে মই খতম কৰোঁ মোৰ ভিডিঅ'টো, মানে জাষ্ট মই ক্লিয়াৰ কৰিবৰ কাৰণে ভিডিঅ'টো বনাইছোঁ যে মোৰ বিয়া একো নহয়, আৰু এটা হেল্প মানে এই খালী টাইমখিনিত মানে কি কৰি টাইম পাছ কৰিব পৰা যায়, কিবা ভাল কাম কিবা আছে যদি প্লিজ মোৰ কাৰণে পঠাই দিব কমেণ্টত, মই চাম যদি মানে কৰিব পৰা হয়, কথাই নাই, চাৰিলৈকে আহিছোঁ, কিয় নতুন কিবা হ'লে মই আকৌ ভ্লগ শ্বুট কৰিম, এতিয়ালৈকে বাই বাই।